নমস্কাৰ বন্ধুসকল, আসাম কেয়াৰ ইউটিউব চেনেললৈ স্বাগতম। বন্ধুসকল, আজি সুখবৰ দিবলৈ গৈ আছোঁ। ৰেকৰ্ডৰ ওপৰত ৰেকৰ্ড ভংগ কৰি গৈছে ৰত্নাকৰ বোলছবিখনে। এতিয়ালৈকে চাৰিদিনৰ কালেকশ্যন সম্পূৰ্ণভাৱে জানিব পৰা হোৱা নাই যদিও তিনিদিনৰ কালেকশ্যন আমাৰ হাতলৈ আহিছে। প্ৰথম দিনাৰ কালেকশ্যন আপোনালোকে ইতিমধ্যে গম পাইছে, 41 লাখ টকা, য'ত কাঞ্চনজংঘাই কৰিছিল 40 লাখ টকাৰ কালেকশ্যন। আৰু দ্বিতীয় দিনাৰ কালেকশ্যন হৈছে 49,50,000 টকা দ্বিতীয় দিনাৰ কালেকশ্যন। আৰু তৃতীয় দিনাৰ কালেকশ্যন হৈছে 55 লাখ টকা। তো বন্ধুসকল, তিনিদিনৰ কালেকশ্যন ইতিমধ্যে আপোনালোকে গম পাইছে, সাব টোটেল 1,46,00,000 টকা তিনিদিনৰ কালেকশ্যন কৰিবলৈ সক্ষম হৈছে কাঞ্চন যতীন বৰাৰ এই ৰত্নাকৰ বোলছবিখনে। তো অসমীয়া বোলছবি জগতৰ কাৰণে সুখবৰ। ইয়াক লৈ বহুতো অভিনেতা অভিনেত্ৰী মন্তব্য তাত আমি ৰত্নাকৰ চালোঁ। আজি বহুত দিনৰ এটা হেঁপাহ আছিলে ৰত্নাকৰ ছবিখন চোৱা। প্ৰতিজন দৰ্শকে মাত্ৰ এটাই কথা কৈছে ছবিখন চাই, যে বহুদিনৰ বিৰতিৰ মূৰত এখন খুব ৰাষ্ট্ৰীয় পৰ্যায়ত কম্পিট কৰিব পৰা এখন অসমীয়া চিনেমা চালোঁ। চিনেমাখন চাই থকা সময়ত মোৰ নিজৰো খুব গৌৰৱ অনুভৱ কৰিছোঁ যে আমি অসমীয়া ইণ্ডাষ্ট্ৰীৰ এজন মানুহ, আমি এজন কৰ্মী অসমীয়া চিনেমা ইণ্ডাষ্ট্ৰীৰ। আৰু আপোনালোকে যদি চোৱা নাই ৰত্নাকৰ, চাবলৈ আহিব। এখন অতি উচ্চ মানদণ্ডৰ চিনেমা, য'ত যতীন বৰাই বহুত কষ্ট কৰিছে চিনেমাখনৰ কাৰণে। এটা সুন্দৰ মানে প্ৰডাকশ্যন সৃষ্টি কৰিছে ৰত্নাকৰত। আৰু বৰ্ষাৰাণী বিষয়ে ৰত্নাকৰৰ ডাঙৰ প্লাছ পইণ্ট, তেওঁৰ অভিনয় ডাঙৰ প্লাছ পইণ্ট। খুব সুন্দৰ অভিনয় কৰিছে, খুব চাটল অভিনয় কৰিছে। আৰু প্ৰতিজন শিল্পী, যতীন, নিশিতা, হিৰণ্যদা, বিষ্ণুদা, চেতনাবা, আৰু টিকলি, অকণমানি টিকলিজনী, আৰু সঞ্জীৱ দা, আৰু নপুৰণি বহুত শিল্পী, ৰীণা বাইদেউ সমাৱেশ ঘটিছে ৰত্নাকৰত। আৰু আটাইতকৈ ডাঙৰ প্লাছ পইণ্ট হৈছে ৰত্নাকৰ চাই থাকোঁতে আপোনালোকৰ এনেকুৱা লাগিব যেন চিনেমা চাই থকা নাই, সঁচাৰে কাহিনী চাই আছে। সেইটো খুব চিনেমাখনৰ ডাঙৰ প্লাছ পইণ্ট। সচৰাচৰ যিটো এটা মানে কথা থাকে যে অসমীয়া চিনেমাবোৰ শ্ল' হয়, অভিনয়বোৰ অভিনয় যেন লাগে, ৰত্নাকৰত সেই বস্তুটো আপোনালোকে নাপায়। ফুল অফ এণ্টাৰটেইনমেণ্ট, পইচা উচুল এখন চিনেমা। নিশিতাক বিৰাট মৰম লাগিছে, অকণমানি টিকলিজনীয়ে বিৰাট সুন্দৰ অভিনয় কৰিছে, নিতুমণি দাৰ জীয়েক। আৰু ইভেন কষ্টিউম খুব ভাল হৈছে, চিনেমেটোগ্ৰাফি ধুনে খুব ভাল কৰিছে। আৰু গুৱাহাটীখন যদি আপোনালোকে বেলেগ ৰূপত ডিস্কাভাৰ কৰিব বিচাৰে, আমাৰ অসমখন, আমাৰ গুৱাহাটীখন যিমান কিমান ধুনীয়া, ৰত্নাকৰত আপোনালোকে চাবলৈ যাওক। আৰু আমি যদি যিমানেই বাহিৰত আমি লোকেশ্যনত শ্বুটিং নকৰোঁ কিয়, আমাৰ নিজৰ ঠাইখনৰ নিচিনা ধুনীয়া একো হ'ব নোৱাৰে। বহুত ভাল পাওঁ আৰু আপোনাৰ অভিনয় চাই ভাল পাওঁ। থেংক ইউ। এই পূজাৰ বতৰত, পূজা পাৰ হৈ গৈছে যদিও পূজাৰ আমেজো আছে, ৰত্নাকৰ উপভোগ কৰক। মইতো বিৰাট চিঞৰিছোঁ আৰু মই আজি প্ৰথম চালে আৰু 10 বাৰমান চাম, নাই কমেও 10 বাৰ চাম ৰত্নাকৰ। আৰু ইমান ভাল পালোঁ মই চাই। টিকেট পাবলৈ নাই, তিনিদিনৰ কাৰণে চব হলৰে টিকেট বুক হৈ আছে। গোটেই আবাহনৰ পৰিয়াল গৈছোঁ চাবলৈ। তাত বহুত মানুহ আজি একদম ৰঙীয়া হল পেক্ড হৈ আছে অডিয়েঞ্চে। আৰু চিনেমাখন চাই থাকোঁতে এনেকুৱা লাগিছে যেন প্ৰতিটো সৰু সৰু ডাইলগত চিনেমা যেতিয়া ক্লেপ দিছে, নাটক চিনেমা একেই আচলতে, দৰ্শকৰ আমেজটো সদায় একেই হয়। আই বা আপোনাৰ বহুত ডাঙৰ ফেন, থেংক ইউ। আপোনাৰ যদি ৰূপালী পৰ্দাটা কৈছে, মই ইনফেক্ট চিনেমাখন, ৰত্নাকৰ চিনেমাখন চাই থাকোঁতে এনেকুৱা লাগিছে মই চিনেমাখন অতি সোনকালে বনাওঁ যাতে, কাৰণ ইমান সুন্দৰ অভিনয়, ইমান সুন্দৰ গীতাপ গোটেই চিনেমাখনৰ। একশ্যন চিনবোৰ খুব ভাল লাগিছে, যত্নটো সকলোৱে ভাল পায়, যত্নে খুব ভাল অভিনয় কৰে, যত্নৰ বিষয়ে ক'বলগীয়া একো নাই। বৰ্ষাক মই একদম বেলেগ ৰূপত আজি পাইছোঁ ৰত্নাকৰত, আপোনালোকে চাবলৈ আহক। নিশিতাৰ সেই চামটো চাবলৈ আহক। হিৰণ্যদাক খুব সৰু সৰু একদম কমেডিখিনি বিৰাট ভাল লাগিছে। মিণ্টুদাও ভাল লাগিছে, যোৰহাটৰ, আমাৰ যোৰহাটত শ্বুটিং কৰিছে আৰু যোৰহাটৰ বহুত আৰ্টিষ্ট আছে। লাডাখৰ গানটো ৰাতি ৰাতি এটা, লাডাখত শ্বুটিং কৰিছে ৰাতি ৰাতি। একচুৱেলি গানটো ইমান ধুনীয়া, তো আমি আই উইশ কি এটা আমি কভাৰ কৰিব পাৰোঁ ন গানটো, যদি যতীন দাদাই পাৰ্মিশ্যন দিয়ে। কেনেকে আমি কভাৰ চাওঁ ইউটিউবৰ কাৰণে? আমি ওলাই পেলাই ৰাতি ৰাতি শুন মোৰ সখ, মই একচুৱেলি টিকটত বিচাৰি বিচাৰি কৰিব কাৰণে, সেইটো মোৰ মূলা গাভৰু চাবলৈ ৰৈ আছে, মূলা গাভৰু চাবলৈ আহক। আজি কিন্তু ৰত্নাকৰ কথাহে ক'ম, আজি মূলা গাভৰু মেম চাহাবৰ কথা নকওঁ। আজি ৰত্নাকৰ চাই একদম দিল খুচ হৈ আহিছে, আপোনালোকেও সেইকাৰণে ৰত্নাকৰ চাওক। যদি টিকেট এতিয়ালৈকে লোৱা নাই, টিকেট ক্ৰয় কৰক। আৰু এখন একদম ফুল পইচা উচুল অসমীয়া চিনেমা এখন, আৰু খুব গৌৰৱ অনুভৱ কৰিব আচলতে অসমীয়া চলচ্চিত্ৰ উদ্যোগটো ইমান আগবাঢ়ি গৈছে,
আমি যদিও কৈ থাকোঁ দুদিন আহিছে হললৈ মানুহ নাযায়, কোনে কৈছে হললৈ মানুহ নাযাব, যদি এনেকুৱা চিনেমা বনায় কিয় নাযাব হললৈ মানুহ, যদি এনেকুৱা ধৰণৰ টেকনিকেলি হাই কোৱালিটিৰ চিনেমা বনায় কিয় নাযাব। আৰু অসমৰ ইমূৰৰ পৰা সিমূৰলৈ আজি মই নিজে ইনফেক্ট ৰঙীয়া হলত যেতিয়া গৈছোঁ সেইটো হল ময়ে অপেনিং কৰা আছিলে, আজি দীঘলীয়া ডাঙৰ এটা বৃহৎ ঠাই ৰঙীয়া হলটোৱে কাভাৰ কৰি আছে, ওচৰে পাঁজৰে বহুত ঠাইত হল নাই, অসমৰ বহুত মানুহৰ হাতত বহুত টকা পইচা আছে, ব্যৱসায়ো বহুত ভাল। আপোনাৰ চিনেমা লাগে বাইদেউ? অঁ মই চিনেমা কৰি আছোঁ ৰত্নাকৰ চাই মই খুব উৎসাহিত হৈছোঁ, মই চিনেমা আহি কৰি ভাবি আছোঁ এতিয়া, আৰু এনেকুৱা চিনেমাই কৰিব লাগিব আচলতে, যিবোৰ চিনেমাত চিনেমাখন চাই থকা সময়ত এতিয়া যিটো একদম নেচাৰেল এক্টিঙৰ সময় থেংক ইউ, এতিয়া যিহেতু এতিয়া হেৰিৰ সময় খুব নেচাৰেল এক্টিঙৰ সময়, নেচাৰেল বস্তুৰ সময় য'ত আমি বেছি ড্ৰামেটাইজ কৰাৰ কথা নাহে, আৰু সেই তেনেকুৱা ধৰণৰ এখন চিনেমা পাব। অভিজিৎ ভট্টৰ এটা অতি সুন্দৰ স্ক্ৰিপ্ট লিখিছে, এতিয়াৰ পৰা চাগে অভিজিৎ ভট্টই চিনেমাত স্ক্ৰিপ্ট লিখা আৰম্ভ কৰি গৈ, আৰু ইতিমধ্যে চাগে বহুত স্ক্ৰিপ্টৰ লাইন লাগিছেই, থিয়েটাৰত আমাৰ এতিয়া চিন্তা হৈছেগৈ নাটকৰ স্ক্ৰিপ্ট আহে নাহে এতিয়া, কাৰণ ইমান সুন্দৰ স্ক্ৰিপ্ট বনাইছে অভিজিৎ ভট্টই, কাহিনীটো আৰু ডাইলগবোৰ বিশেষকৈ সৰু সৰু অকণিকণি ডাইলগবোৰ বৰ ধুনীয়া ধুনীয়া দিছে, আৰ্টিষ্টসকলে ধুনীয়া কৰিছেও, কষ্টিং ভাল হৈছে, পল্লৱীয়ে খুব ভাল কষ্টিং কৰিছে, আৰু ৰত্নাকৰ চাবলৈ ঘূৰি আহিলোঁ, টিকেট নাপালোঁ, অঁ ৰত্নাকৰ আপোনালোকে অনলাইনো বুকিং কৰিব পাৰে, অনলাইন টিকেট চলি আছে এতিয়া, আৰু আমাক আচলতে এতিয়া হল লাগে, এনেকুৱা ভাল চিনেমাবোৰ আমি বনাব লাগে আৰু আমাক হল লাগে, আৰু কোনে কৈছে আমি বেলেগ ৰিজনেল ইণ্ডাষ্ট্ৰিতকৈ আমি পিছপৰি আছোঁ বুলি, ৰত্নাকৰ চাই যিকোনো এতিয়া যদি আমি বেংগলৰ চাওঁ, যদি আমি চাউথৰ চাওঁ, কামেণ্টো পঢ়িব পৰা নাই অৱশ্যে, যদি আমি বাহিৰৰ ৰিজনেল চিনেমাবোৰ চাওঁ সেইবোৰ চিনেমাতকৈ কোনো গুণে ৰত্নাকৰ কম নহয়, কাঞ্চনজংঘা আপোনালোকে ইমান মৰম দিলে, একদম সাংঘাতিক শিখৰলৈ লৈ আহিছে কাঞ্চনজংঘা, জুবিনৰ ৰাখিবা মিছ কৰিছোঁ এইবাৰ, মই নিশ্চয় আহিম আকৌ থিয়েটাৰলৈ একদম, এই কাঞ্চনজংঘা আপোনালোকে চাইছেই, ৰত্নাকৰ চাওক, এনেকুৱা ভাল চিনেমাবোৰ আপোনালোকে চাওক, ভাল চিনেমাবোৰ, কাৰণ যিমান কষ্ট সোমাই থাকে আজি দীঘলীয়া সময় ধৰি গোটেই ৰত্নাকৰ টীমটোৱে প্ৰমোশ্যনত লাগি আছে, ছবিখনৰ হেৰিত লাগি আছে, আৰু সেই মানুহখিনিৰ কষ্টটো সাৰ্থক হ'ব যদি আপোনালোকে চিনেমাখন হললৈ যায়, ইতিমধ্যে গৈছেই, জুবিনদাৰ কাৰণে এইবোৰ সম্ভৱ, জয় জুবিনদাৰ, জুবিনটো সদায় সকলো, জুবিনৰ এটা অদ্ভুত ফেন ফলোৱিং, এটা ওৰা, জুবিন নাজা ইনষ্টিটিউশ্যন আছিলে, জুবিন আমাৰ সম্পদ, আৰু জুবিনৰ কণ্ঠত ঈশ্বৰে কিবা এটা দিছে, যাদু দিছে জুবিনক, একদম আশীৰ্বাদ ভৰি ভৰি আশীৰ্বাদ দিছে ভগৱানে, ৰাইজৰ আশীৰ্বাদ দিছে, সদায় ভাল হওক, আৰু মই পুনৰবাৰ ক'ম আপোনালোকে ৰত্নাকৰ চাবলৈ আহক, অকণিকণি বস্তুবোৰ পাব ৰত্নাকৰত, সৰু সৰু বস্তু কিছুমান পাব, সৰু সৰু ডাইলগ কিছুমান পাব, আৰু চিনেমাটোগ্ৰাফি খুব ভাল হৈছে ৰত্নাকৰত, বাহিৰতো ৰিলিজ কৰিব, বাহিৰত ৰিলিজ কৰিছে ৰত্নাকৰ, এতিয়া আজি বোলে পাঞ্জাৱতো শ্ব' আৰম্ভ হৈছে আৰু শুনিছোঁ, আৰু ইতিমধ্যে এই দুদিনত সকলো ৰেকৰ্ড ভংগ কৰিছে বুলি শুনিছোঁ ৰত্নাকৰে, খুব সুখবৰ আমাৰ কাৰণে, আৰু ভাল পাওঁ, প্ৰণামী চুতীয়া, থেংক ইউ, আটাই এই ৰত্নাকৰ চাওক, আৰু 19-21 অক্টোবৰত গণেশগুৰিলৈ আহি আছে আবাহনো চাব, ভাল কামৰ আচলতে সদায় সমাদৰ থাকে, কষ্টৰ সদায় সমাদৰ থাকে, যতনে বহুত কষ্ট কৰিছে চিনেমাখনৰ কাৰণে, কষ্টখিনি সাৰ্থক হ'ব যদি আপোনালোকে হিলডোল ভাঙি ৰত্নাকৰ চায়, আৰু মই একদম গেৰাণ্টি দি কওঁ চিনেমাখন চাই আপোনালোকে বিমুখ নহয় কেতিয়াও, এখন খুব ভাল সুন্দৰ এটা মিঠা আমেজ লৈ দহলৰ পৰা ওলাই আহিব ছবিখন চাই, থেংক ইউ।